আমাৰ বেটাক দেখিছেনে কি কৰি আছে ই এবৰকে কৰি থাকে আৰু মানে জিটি কৰি থাকে আৰু এতিয়া অকমান খুজ কাহিব পৰা হল যে নিজে কাৰণ জি মন যায় তাকে কৰি থাকে বস্তুবোৰ পেলাইগে আকৌ বস্তু আনি থয়হি চাওক কুচনবোৰ দাঙিবলৈ কিহে পাইছে বাৰু ইয়াক আৰু সি জি কৰি থাকক আগলৈ চাই যাওক ভিডিঅ'টো হেল্ল' এভৰিওৱান গুড মৰ্ণিং আৰু মোৰ ইউটিউব চেনেলৰ নতুন এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ নতুন এটা ব্লগ এইটো চাওক হাতত আটাৰ পেকেট ৰাতি মানে ক'বলৈ পাহৰি গ'লোঁ আটা নাছিলে বুলি ৰাতিপুৱা খাবৰ কাৰণে ৰুটি আৰু এতিয়া আহি পেলাই দাদাই দি থৈ গ'লহি মই ৰাস্তাৰ পৰা ইয়াত ল'লোঁ তাৰপিছত ৰাস্তাতে অকণমান ইফাল সিফাল কৰি আছোঁ আৰু মানে অকণমান হাৱা খাইছোঁ ৰাতিপুৱা হাৱাটো ভাল যে এতিয়া প্ৰায় 6:30 হৈছে সময় আৰু ব্লগটো ষ্টাৰ্ট কৰিছোঁ আজি ইয়াৰ পৰাই ব্লগটো যেন স্কিপ নকৰাকৈ শেষলৈকে চাই তাৰে আশা কৰিলোঁ তো ব'লক আগলৈ চাই যাওক আৰু এয়া ভাজি ভণ্টি আৰু মোৰ কাৰণে উঠাই দিছোঁ আৰু ভাজি বনাইছোঁ এফালে কেটলিত পানী গৰম কৰিছোঁ পানীখিনি গৰম হৈ গ'ল কাৰণে পানীখিনি এনেকৈ ৰাখি দিছোঁ আৰু আপোনালোকৰ কাৰণে আজি এটা স্পেচিয়েল ৰেচিপি মই লৈ আহিছোঁ চাটনি ৰেচিপি আপোনালোকৰ ঘৰত যদি বিলাহী থাকে তেতিয়াহ'লে আপোনালোকে সহজেই এইটো বনাই খাব পাৰিব আৰু আমি প্ৰায় খাই থাকোঁ সেইকাৰণে মই ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আজি তাৰ কাৰণে লাগিব পিঁয়াজ বিলাহী নহৰু জলকীয়া যদি আদা পাৰে দিব পাৰে এখন পেন ল'লোঁ আৰু পেনখনতে তেল অলপমান গৰম কৰি ল'লোঁ তেলখিনি গৰম কৰি ল'ম আৰু তেলখিনি গৰম কৰিম এইকাৰণেই যে কেঁচা গোন্ধটো বিলাহী যাবৰ কাৰণে অকণমান জাষ্ট ভাজি ল'ম বস্তুটো বৰ বেছি সময় নাভাজিলেও হ'ব কিন্তু বেছি সময় ভাজিলেও বেয়া হ'ব নহয় সেইকাৰণে অকণমান সময়হে ভাজিম অকণমান সময় ভাজি লোৱাৰ পিছত যেতিয়া কেঁচা বিলাহীৰ গোন্ধটো যাব তেতিয়া আমি চাই যাওকচোন বাৰু কি কৰোঁ আগলৈ চাওক এইখন পেন দেখিছেনে এনেকৈ দি দিছোঁ আৰু তাতে এই বস্তুখিনি দি দিছোঁ চাব দেই এইখিনি বস্তু দেখিছেনে এনেকৈ দি দিছোঁ তাৰপিছতে ধুনীয়াকৈ আমি এইখিনি অকণমান ভাজি ল'ম নহৰু পিঁয়াজ জলকীয়া এইবোৰ বস্তু কেঁচা গোন্ধটো যাবৰ কাৰণে জাষ্ট তেলত মানে মিঠাতেল দি পেলাই অকণমান ইফাল সিফাল কৰিলোঁ লগত তাত নিমখ দিব আপোনালোকে যিমানখিনি বিলাহী দিছে তাৰ পৰিমাণ অনুসৰি নিমখ দিব আৰু এনেকৈ অকণমান ভাজি থাকিব যাতে সেই কেঁচা গোন্ধটো গুচি যায় আৰু এনেকৈ ময়ো এনেকৈ ভজাৰ পিছতে অকণমান ঠাণ্ডা হ'বলৈ দিলোঁ তাতে পেনখন ৰাখি দিলোঁ তাৰপিছতে এটা মিক্সাৰ বাউল লৈ পিনি তাৰপিছত তাতে এইখিনি পেষ্ট বনাই ল'লোঁ ৰ'ব চাই যাওক মই অকলে দেখাই গৈছোঁ এয়া চাওক বিলাহীখিনি হৈ গ'ল বেছি সময় ভজা নাই বেছি সময়ো ভাজিব নালাগে যে জাষ্ট গোন্ধটো যাবৰ কাৰণেহে ভাজিলোঁ গোন্ধটো গ'ল আৰু অকণমান গেছটো ল' ফ্লেমত দি পিনি বনাব তেতিয়া জ্বলি নাযায় বস্তুখিনি আৰু মই এনেকৈ কৰিছোঁ সেইকাৰণে মই আপোনালোকক দেখাইছোঁ আৰু এনেকৈ মই ভাজি আছোঁ বহুত সময় মানে অকণমান সময় এনেকৈ কৰি থাকিলে বিলাহী পিঁয়াজ আদা জলকীয়া এইবোৰৰ গোন্ধটো গুচি যায় আৰু যিসকলে গেছত ডাইৰেক্ট বস্তুটো পুৰি খাবলৈ অসুবিধা পায় তেওঁলোকে এনেকৈ পেন এখন ব্যৱহাৰ কৰিয়ে ধুনীয়াকৈ এনেকৈ চাটনি খাব পাৰিব য'ত অকণমান স্মকি গোন্ধটো থাকিব বহুত মানুহে গেছৰ যিটো মানে জুই সেইটোত এনেকৈ বস্তু পুৰি খাবলৈ বেয়াও পায় সেইকাৰণে তেওঁলোকৰ কাৰণে এইটো সুবিধা আৰু চাওক এইটো মিক্সাৰ বাতিত এনেকৈ গোটেইখিনি ভৰাই ল'লোঁ তাৰপিছত গ্ৰাইণ্ড কৰিলোঁ আৰু গ্ৰাইণ্ড কৰাৰ পিছত চাব দেই ইয়াৰ কালাৰটো কেনেকুৱা হৈছে একো ফুড কালাৰ নিদিয়াকৈ খুব ধুনীয়া এটা কালাৰ হৈছে চাই যাওক আগলৈ আৰু চাওক আজি আমাৰ ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল আৰু আমাৰ ব্ৰেকফাষ্টত আজি কি কি আছিলে মই আপোনালোককো দেখাবলৈ চেষ্টা কৰিলোঁ লগতে মই বিলাহীৰ চাটনিটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ কেনে পালে জনাব আপোনালোকে আৰু খুব সহজতে বনাব পৰা এবিধ বস্তু সেইকাৰণে আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিলোঁ আজি আমাৰ এয়া ব্ৰেকফাষ্টত আছিলে বিলাহী চাটনি ৰুটি আৰু জাতিলাও ভাজি যিহেতু মই যিদিনা ভিডিঅ'টো শ্বুট কৰিছিলোঁ সেই হেল্ল' এভৰিওৱান আৰু এতিয়া মই মানে ভাত চাত ধুনীয়া ভাত নহয় মানে চৰি ৰুটি বনালোঁ ভণ্টি আৰু মোৰ কাৰণে ৰুটি আৰু মানে ভাজি চাটনি এইবোৰ বনালোঁ দেখালোঁ আপোনালোকক মই নতুন চাটনি এবিধ বনাইছোঁ আপোনালোকক সেইটোও দেখালোঁ ৰেচিপি আপোনালোকে ট্ৰাই কৰিব ঘৰত মমোৰ লগত যে দিয়ে যে খাবলৈ সেইটো এইটোৱে হয় আৰু মই কোৱাটাৰত থাকোঁতে শিকিছিলোঁ আৰু এতিয়া বনাই চাইছোঁ মানে মই মাজে মাজে বনাই থাকোঁ কিন্তু আপোনালোকৰ লগত শ্বেয়াৰ কৰা নাছিলোঁ যে আজি শ্বেয়াৰ কৰি দিলোঁ কেনে পালে জনাব আৰু এতিয়া অকণমান আজৰি হৈ আহিছোঁ বাহিৰলৈ বেটাৰ লগতে বাৰাণ্ডাতে খেলি আছোঁ মই এনেকৈ ইয়াতে বহি আছিলোঁ যেনিবা তাৰপিছত বেটা ইয়াতে খেলি আছে বাৰাণ্ডাতে বাহিৰত বৰষুণো নাই এতিয়া বাৰু ৰ'দো দিয়া নাই কিন্তু বতৰটো গৰম গৰম হৈ আছে আৰু মানে বৰষুণ দিওঁ দিওঁ হৈ আছে চাওকচোন বতৰটো
আমার বেটাক দেখিছে নে কি কৰি আছে ই এবৰকে কৰি থাকে আৰু মানে জিটি কৰি থাকে আৰু এতিয়া অকমান খুজ কাহিব পৰা হল যে নিজে কাৰণ জি মন যায় তাকে কৰি থাকে বস্তুবোৰ পেলাইগে আকৌ বস্তু আনি থয়হি চা কুচনবোৰ দাঙিবলৈ কিহে পাইছে বাৰু ইয়াক বাৰু সি জি কৰা কৰি থাকক আগলৈ চাই যাওক ভিডিঅ'টো